नमस्कार गांव सहर जिला खबर सहित स्टुडियोत मैं प्रियंका आहिछो खबर मजलै अखिल गगोई हब प्रदेश कांग्रेसर परवर्ती सभापति अखिल गगोई कटाक्ष कर तात्पर्यपूर्ण मंत्य कर बिजेपी विधायक प्रशांत फुकने अखिल गगोई शीघ्र कांग्रेस जोगदान कर मंत्य कर प्रशांत फुकने कले अखिल गगोई सम्पन्न करे इतना इतिम्य सको होमवर्क लोकसभा निर्वाचनों अखिल गगोई नहले प्रचार सभा आरम्भ हुआ ना कटाक्ष कर विधायक बिजेपी विधायकगढ़ अखिल गगोई जी होमवर्क जी होमवर्क कर कांग्रेस और बहुत भर कथा मैं कथ नक अपना कम बार मैं ये कैसो जो अखिल गगोई कांग्रेस अति सोकाले जोगदान करेस सभापति दायित्व अति सोकाले लग क्यों सचा कथ मैं कैसो पलिटिक्स एक डर कथा नो हम और अखिल गगोई चार जून आगर दौरे मांग पेल लगे कंग्रेस निर्वाचन फलाफल कंग्रेस तीव्र कटाक्ष कर विजेपी विधायकगढ़ कंग्रेस हेलमेट पिधि जाश विजेपी संघात ना मंत्य कर डिब्रुगर विधायकगढ़ जयंत दास चिठी सन्दर्भ समालोचना करूपेन बरार की नैतिक अधिकार आए आक्रमणात्मक विजेपी विधायक भूपेन बरारे बेजिक कैसे तुम मूर फुटा चालनी जे गुटे गाटो जे फुटा एतु चालनी देखा ना निकी भूपेन बरा डांगरियाय आमार जयंत दासे किबा एखन चिठी लिखिले तार ऊपर तेउ क्रिटिसाइज करिबोले कि नैतिक अधिकार आछे तेउलुके तो एतिया कांग्रेसत एतिया एनुका चलि आछे जे हेलमेट पिनि जाबलगिया होइसे आजि तेउलुके जदि इजने खिजने राजीव भवनले जाय हेलमेट पिनि जाबलगिया एटा अवस्था आजि केदिमान आगलके आसिले तेउलुकर कुनतु नैतिक अधिकार आछे आमाक आजि तेउलुके क्रिटिसाइज करिबो कारणे एतु आमार दलत चक एबिलाक সৰুকে কিবা বিয়াল্লিশ লাখ কাৰ্যকৰ্তা কিবা লাগিছে আৰু পোন্ধৰ দিনৰ পাছত মই ইয়াতে থাকিম নহয় মোৰ কোৱাৰ্টাৰটো ইয়াতে আপোনালোকে ইয়াতে ৰাতিপুৱা গধূলি লগ পায় পোন্ধৰ দিনৰ পাছত আপোনালোকে মোক সুধিব ইয়াৰ উত্তৰটো আপোনাক আৰু ভাল জয়ন্ত দাসে অকল নহয় জয়ন্ত দাস খুব শর্মা ৰাজেন্দ্ৰ কোনাই সক এইবিলাক দলৰ ভিতৰত সৰু সুৰা কথা লাগে ভাই সাতটা ককাই ভাইৰ ভিতৰতো আপোনাৰ বেলেগে বেলেগে থাকে নাথাকে জানো একেটা ঘৰতে একেজনী মা কৰে সাতটা ককাই ভাই সবেই বেলেগে বেলেগে নাথাকে জানো जेनेरल फेनोमेना इत चिंता नागे आम दल एक गोटे बस्तु तो क्रिया प्रक्रिया आरम्भ हुआ ना यू सोकाले आम जो तेने क्या आज गोटेखे कथा आम बहि सब ठीक कर बरभोज पाव करभोज पाव मैं विले दरा कईना थकिले बरभोज कटा है पेन्डल कटा आई जिकीब नारे भूपेन बरा डांगरिया जिकीब नारे भूपेन बरा डांगरिया आशा करुबुरी सीट तो आम जिकीम और तार पास कीट कन्फार्मेशन दी पड़े कौन आज बन सन दी पे लिख नी केप्टेन एतिया फिल्डत नामाय नाय चार तारिखे हरार पिछते फिल्डत नाम केप्टेन एतिया वार्म आपे चलि खेल हुआ ना बिजेपी संघातक लात्पर्यपूर्ण मंत्य कर भूपेन बराय ए आई डी एफ सिंडिकेट चलि मंत्य कर भूपेन बराय बिजेपिये संसद थका संख्यागरिष्ठतार जोर जी काम गई से भविष्य कारण अशनी संकेत और चार जून पीछे आपुन देख राहुल गांधी डांगरिया खानापारा जी कथ कैसे कॉग्रेसे कार विरोधित कर चुक्ति आत्मक हत्या कर नामानो और चुक्ति आम स्रकारी कारण चुक्ति राजीव गांधी डांगरिया सही आस गए आम जी सिधान सिधान सदा अटल आसो चार जून पास मैं आशादी कार क्षेत्र आम स्थिति आम वास्तविक रूपान्तर आरम्भि खेल खेल आगर कूचकावास खेल आरम्भ हर आगते आम क्यों कमेन्ट करूँ कि खेल आगत वार्म आप आरम्भ केप्टेन तो फिल्ड अह केप्टेन जैसे हार यू ग्रुपर चार जून पीछे हार फिल्ड मैं डिब्रुगढ़ तीन दिन थक मैं तक गम पाई डिब्रुगढ़ रिजाल्ट कि हम तार पास मंत्री कर्पा हेनो मंत्री दले कर्मी पर गई पे नेता है नेतार पर गई मंत्री हो मंत्री हबले हमें दल तो प्रथम सक्रिय आज आम चौधरी डांगरिया एम पी हम प्रथम कि दलत आ पे सदस्य आज इलेक्शन खेली से कल एम पी हम तार पास और डांगर हम कि आम प्रथम शिपाडल कत आ मंत्री रघुमला नहीं ना सिंडिकेट जे मैं कह आसो कमलेश्वर पुरकेश्वर जे नावत बहि पे राहुल गांधी डांगरिया कैसे
যে মুখ্যমন্ত্রীয়ে 30 টাকা পার কেজি পায় তেতিয়া তার মানে আপনাদের কোনোবাই কোনোবাই কানত খোপা দি থৈছিল এইবিল কথা তো আমি আগে পাই কৈ আছো মাজুলীলে যাওঁতে নাওতে আলোচনা হৈছিল বিজেপিয়ে শুদ্ধৰ পৰা আহি আহি এটা চাৰিজনলৈ কেইদিন আছে এসপ্তাহ এঘাৰলৈ আহি গ'ল আৰু সাত দিন চাই থাকো কলিয়াবৰ তিনিআলিৰ নিৰ্মীয়মান উৰণ সেতুৰ অঘটন নিৰ্মীয়মান উৰণ সেতুৰ পৰা সৰি পৰিল এজন শ্ৰমিকভাৱে আহত হৈছে শ্ৰমিকজন নাম হৈছে তফিউৰ ৰহমান আহত তফিউৰ ৰহমানৰ ঘৰ হৈছে ধুবুৰীত তেজপুৰ চিকিৎসা মহাবিদ্যালয় হস্পিটেলত প্ৰেৰণ কৰা হৈছে শ্ৰমিকজনক চিম্প্লেক্স কোম্পানীৰ দ্বাৰা নিৰ্মীয়মান উৰণ সেতুখনত শ্ৰমিকৰ সুৰক্ষা ব্যৱস্থা নথকাৰ অভিযোগ উত্থাপন কৰিছে একাংশ শ্ৰমিকে আনকি শ্ৰমিকৰ ছেফটি বেল্ট হেলমেটৰ ব্যৱস্থা নাই কোম্পানীটোৱে কোনো ধৰণৰ ছেফটি ব্যৱস্থা কৰা নাই ভৱিষ্যতে পুনৰ দুৰ্ঘটনা সংঘটিত হোৱাৰো আশংকা কৰিছে শ্ৰমিকসকলে দহমান বজাত চিনপ্লেক্সৰ অধীনত যি আমাৰ ফ্লাইঅভাৰখন হৈ আছে তাতে কৰ্মৰত এজন কৰ্মচাৰী হঠাৎ তললৈ খহি পৰি তেওঁ গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত হৈছে আমি তেখেত সুস্থ হৈ উঠক ভগৱানৰ ওচৰত প্ৰাৰ্থনা কৰিছোঁ কিন্তু আচৰিত ঘটনা চাওক শ্ৰমিকবিলাকে ইয়াত কাম কৰি আছে কিন্তু তেওঁলোকৰ ছেফটিৰ বাবে কোনো ছেফটি হেৰি পেলাই তেওঁলোকৰ হাতত হেৰি নাই বা আহিলা নাই গতিকে আমি চিনপ্লেক্সক আমি দাবী কৰোঁ তেওঁলোকে যাতে ছেফটি ব্যৱস্থা কৰে আৰু যিজন শ্ৰমিক আহত হৈছে তেখেতৰ সম্পূৰ্ণ খৰচ বহন কৰে চিপাজাৰ গৰুখুটি ধলপুৰত পুনৰ প্ৰশাসনৰ উচ্ছেদ প্ৰায় 600 পৰিয়ালক উচ্ছেদৰ লক্ষ্য কৰে পৰিয়ালক উচ্ছেদ কৰে তিনি নং ধলপুৰ ভেটি বজাৰৰ 397টা পৰিয়ালক উচ্ছেদ বেদহলকাৰী ঘৰত চলিছে প্ৰশাসনৰ বুলডজাৰ আজি দ্বিতীয় দিনা চলিছে প্ৰশাসনৰ উচ্ছেদ অভিযান প্ৰায় 2 শতাধিক পৰিয়ালে নিজে ঘৰ ভাঙি এৰি গৈছে ভূমি আৰু প্ৰায় 1000 বিঘা ভূমি বেদখল কৰাৰ লক্ষ্য লৈছে সোমবাৰৰ পৰা গৰুখুটিত পুনৰ চলিছে প্ৰশাসনৰ উচ্ছেদ পূৰ্বেও গৰুখুটি ধলপুৰত চলিছিল প্ৰশাসনৰ উচ্ছেদ অভিযান পূৰ্বে ধলপুৰত উচ্ছেদ হৈছিল 1418টা পৰিয়াল উচ্ছেদিত পৰিয়ালক দলগাঁও সমষ্টিৰ বিভিন্ন প্ৰান্তত সংস্থাপনৰ ব্যৱস্থা কৰি দিয়া হৈছিল পূৰ্বে উচ্ছেদিত প্ৰায় 600 পৰিয়ালে আশ্ৰয় লৈছিল চৰকাৰী ভূমিত ক'ত সংস্থাপন কৰা হ'ব মানে ইয়াতে পৰিয়াল এপ্ৰক্সিমেটলি 600মান আছে তেওঁলোকক অলৰেডি আমাৰ টোটেল 1400মান মানুহ অলৰেডি স্থানান্তৰ কৰা হৈছে তেওঁলোকক জাগা দিয়া হৈছে 1 বিঘাকৈ মাটি দিয়া হৈছে এইখিনি মানুহ এতিয়া য'ত আগৰ মানুহখিনি গৈ আছে তেনেকৈ ঠায়ে ঠায়ে তেওঁলোকক ৰিলোকেট কৰা হৈ আছে এইখিনি মানুহ অলপমান আমি ধৰক বাৰিষাৰ ছিজন আগতে তেওঁলোকক ৰিলোকেট কৰিব লাগিব সেইকাৰণে প্ৰচেছটো অকণমান সোনকাল কৰিবৰ কাৰণে এইখিনি কাম কৰা হৈছে হয় তেওঁলোকক মানে আমি টোকেন দিওঁ টোকেন দি পেলাই তেওঁলোক যাব লাগে সেইটোৱে আৰু হয় এইখিনি প্ৰজেক্টৰ আণ্ডাৰত মাটি হয় কিমান ভূমি টোটেল আমাৰ কিমান এৰাউণ্ড 8000 টোটেল হয় তাৰে ভিতৰত আমাৰ অলৰেডি বহুতখিনি ক্লিয়াৰ কৰা হৈছে এইখিনি এৰাউণ্ড 1000মান আছে সেইখিনি এতিয়া ক্লিয়াৰ কৰিবলৈ বাকী আছে আগবঢ়াইছোঁ নৱজ্যোতি মহন্তৰ এক বিশেষ প্ৰতিবেদন নিশ্চয়কৈ চিপাঝাৰৰ গৰুখুটিত পুনৰ চলিছে জিলা প্ৰশাসনৰ উচ্ছেদ অভিযান উল্লেখ কৰিব লাগিব যে ইয়াৰ পূৰ্বে প্ৰায় 2000 পৰিয়ালক উচ্ছেদ কৰিছিল এই গৰুখুটি কৃষি প্ৰকল্পৰ পৰা আৰু এই প্ৰকল্পৰ পৰা উচ্ছেদ কৰাৰ পিছত বহু পৰিয়ালে কিন্তু ঘৰ বাৰী এৰি ইয়াৰ পৰা গৈছিলে কিন্তু এইসকল পৰিয়ালে পুনৰ এই স্থান বেদখল কৰিছিল প্ৰায় 1000তকৈ অধিক বিঘা ভূমি বেদখল কৰিছিল এই বেদখল কৰা ভূমি আজি দ্বিতীয়টো দিনতো প্ৰশাসনে আচলতে উচ্ছেদ অভিযান চলাইছে বহু পৰিয়ালে কিন্তু নিজে ঘৰ বাৰী ভাঙি অন্য স্থানলৈকে স্থানান্তৰিত হৈছে আমি কথা পাতিবলৈ চেষ্টা কৰিম চক্ৰ বিষয়া আছে যিহেতু উচ্ছেদ অভিযান কিমান পৰিয়ালক উচ্ছেদ কৰা হ'ল আৰু কিমান বিঘা ভূমি এতিয়া আমাৰ ইয়াতে টোটেল আমাৰ গোটেই এৰিয়াটোত এতিয়াও এভিক্টেড ফেমিলিজ আগতে এভিক্টেড ফেমিলিজ যোনে ইয়াতে টেম্পৰেৰী কেম্পত আছিলে এতিয়াও 600মান আছিলে যোৱাকালিৰ পৰা আমাৰ এভিকশ্যন মানে ডিছমেণ্টেলিং অফ দ্য হাউচেছ তেওঁলোকক বহু দিনৰ পৰা কোৱা হৈ আছিলে জাগাখিনি খালী কৰি দিবৰ কাৰণে তেওঁলোকক অলৰেডি ৰিলোকেট কৰা হৈ আছে অলৰেডি আপোনাৰ 1400মান ফেমিলিজ আমি ৰিলোকেট কৰি তেওঁলোকক মাতি দিয়া হৈছে এওঁলোকে বাৰিষাৰ আগতে আমি জাগাখিনি খালী কৰিব লাগে সেইটো কাৰণে তেওঁলোকক আমি আগৰ পৰা কৈ আহি আছোঁ ৰিকুৱেষ্ট কৰি আছোঁ যে তেওঁলোকে নিজেই ঘৰ চৰ ভাঙি পেলাই লৈ যাবৰ কাৰণে যোৱাকালিৰ পৰা যেতিয়া আমি এই অভিযানটো ষ্টাৰ্ট কৰিলোঁ তেওঁলোকে এতিয়া নিজেই ঘৰ চৰ ভাঙি পেলাই যাবলৈ সাজু হৈছে আমি টোকেন ইছ্যু কৰি দিম তেনেকৈ তেওঁলোকে য'ত ব্যৱস্থাখিনি হয় আমাৰ ট্ৰান্সপৰ্টেশ্যনৰ কাৰণে গাড়ী দিয়া হৈছে তেওঁলোকক লৈ যোৱা হ'ব তাতে
মাটি দিয়া হৈছে তেওঁলোকক আপোনাৰ পূব মঙ্গলদৈ চাৰ্কেলৰ আণ্ডাৰত দলগাঁও চাৰ্কেলৰ আণ্ডাৰত তেনেকৈ অলৰেডি 1400 ফেমিলিজ গৈ পেলাই ৰিচেটেল অলৰেডি হৈছে। ৰমাজাছো এয়া আছিলে চক্ৰ বিষয়ে আৰু দেখুৱাইছোঁ এয়া আচলতে উচ্ছেদ অভিযান বৰ্তমানো চলি আছে। বহু পৰিয়ালে কিন্তু এই স্থানৰ পৰা তেওঁলোকে নিজে ঘৰ বাৰী ভাঙি ইয়াৰ পৰা স্থান এৰিছে। এটা ইতিমধ্যে চক্ৰ বিষয়াগৰাকীয়ে কৈছে যে এই যিসমূহ বেদখল কৰা যি লোক তেওঁলোকক কিন্তু সংস্থাপন কৰাৰ কাৰণে প্ৰশাসনৰ ফালৰ পৰা ব্যৱস্থা গ্ৰহণ কৰা হ'ব। ইয়াতে কেতিয়াৰ পৰা আছিলে আমি আমাক 2021 চনত উচ্ছেদ কৰিছে। আমাৰ 2021 চনতে ছেপ্টেম্বৰত উচ্ছেদ কৰিছে। উচ্ছেদ কৰি কাৰণে প্ৰশাসনৰ মানুহে আমাক ইয়াতে 1000 বিঘা মাটি দেখাই দিছিলে। ইয়াতে 1000 বিঘা মাটি দেখাই দিছে আমাক আজি 4-5 দিনমান আগৰ পৰা। এই প্ৰশাসনে কৈ আছে যে তোমালোকে হেৰি কৰা হেৰিত মাটি লোৱা, মাগুৰ মাটি মাটি লোৱা। আমি মাটিখিনি এ ডি চি বাইদেউৰ পৰা ওলাই যাই কিনে আমি তাতে মাটিখিনি চাব গ'লোঁ। তাতে যিখিনি মাটি চালোঁ আমি তাতে বালি মাটি আৰু একদম সূতাৰ গালত জেগা, সেই জেগাত যাইখানে মানুহ যা থকাৰ কোনো উপযোগী জেগা নহয়। এই মাটিখিনি কিন্তু প্ৰশাসনে দেখাই দিছিল। প্ৰশাসনে আগতীয়াকৈ ক'ব লাগিছিল যে হেৰি মানুহখিনি ছেটেলমেণ্ট আগতে কৰিব পাৰে। আৰু কিছুমানে ইয়াতে দালাল চক্ৰ আছে, সেই দালালবিলাকে ইয়াৰ পৰা যিখিনি মানুহ লয় লোৱাত এটা পৰিয়ালৰ পৰা 10,000-7,000 টকা লোৱা বুলি আমি আপুনি পইচা দিছে মোৰ পৰা এতিয়ালৈকে লোৱা নাই, মোৰ পৰা খোজোৱা নাই। কিন্তু যিখিনি লৈছে আৰু এতিয়াও 40 ঘৰমান মানুহে তাতে এতিয়াও হেৰি পেলাই থৈ দিছে, সিহঁতক সমস্যা নাই। নিশ্চয়কৈ সকল আচলতে উচ্চাৰিত পৰিয়াল, এইসকল পৰিয়ালৰ আচলতে এটাই কথা যে তেওঁলোকক সংস্থাপন কৰা হওক, যিহেতু প্ৰশাসনে তেওঁলোকক উচ্ছেদ চলাইছে। আৰু এই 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 যি গৰুখুটি যি কৃষি প্ৰকল্প, এই গৰুখুটি কৃষি প্ৰকল্পৰ অধীনত থকা যিসমূহ ভূমি, এই ভূমি অতি শীঘ্ৰেই বেদখলমুক্ত কৰাৰ কাৰণে চৰকাৰে ইয়াৰ পূৰ্বেও ব্যৱস্থা লৈছিল। 2021 চনৰতো এই স্থানত উচ্ছেদ অভিযান চলিছিল আৰু পুনৰ এই যি গৰুখুটি কৃষি প্ৰকল্পৰ যিসমূহ অঞ্চল, যিসমূহ চৰ অঞ্চল, এই চৰ অঞ্চলসমূহ এতিয়া দেখিবলৈ পোৱা গৈছে। প্ৰশাসনে প্ৰায় পুনৰ উচ্ছেদ অভিযান আৰম্ভ কৰিছে। এই স্থানত প্ৰায় 600 পৰিয়ালক উচ্ছেদ কৰিছে। আৰু এইটো মাইথান ষ্টীল নহয়, ওচৰ চুবুৰীয়াসকলে লগাইছে। পুনেৰ ভয়ংকৰ দুৰ্ঘটনাত নাবালক অভিযুক্তৰ পিতৃক গ্ৰেপ্তাৰ কৰা হৈছে। ব্যৱসায়ী বিশাল আগৰৱালাক মহাৰাষ্ট্ৰৰ সম্ভাজীনগৰৰ পৰা গ্ৰেপ্তাৰ কৰিছে আৰক্ষীয়ে। অভিযুক্ত নাবালকৰ পিতৃক গ্ৰেপ্তাৰ কৰি পুনেলৈ আনিছে তদন্তকাৰী আৰক্ষীয়ে। নাবালকৰ পিতৃৰ লগতে পুনেৰ বাৰৰ মালিক আৰু মেনেজাৰকো গ্ৰেপ্তাৰ কৰিছে। নাবালকক সুৰা বিক্ৰী কৰাৰ অভিযোগত বাৰৰ মালিক আৰু মেনেজাৰক গ্ৰেপ্তাৰ কৰিছে আৰক্ষীয়ে। ইতিমধ্যে ভয়ংকৰ দুৰ্ঘটনাৰ 15 ঘণ্টাৰ ভিতৰতে জামিন লাভ কৰিছে 17 বছৰীয়া নাবালক অভিযুক্ত। 19 মে'ত পুনেত সংঘটিত হৈছিল ভয়ংকৰ দুৰ্ঘটনাটো, য'ত এখন দ্ৰুতবেগী বিলাসী পৰ্চ বাহনে মহৰিয়াই নিছিল 2 যুৱক যুৱতীক। দুৰ্ঘটনাত থিতাতে মৃত্যু হৈছিল অশ্বিনী কোষ্টা আৰু এগৰাকী যুৱতী IT অভিযাত্ৰাৰ। হস্পিটেলত চিকিৎসাধীন অৱস্থাতে মৃত্যু হৈছিল অনিশ দুধীয়া আৰু 24 বছৰীয়া অনিশ দুধীয়াৰ, আৰু তেওঁৰ ঘৰ আছিলে মহাৰাষ্ট্ৰৰ বীৰসিংপুৰত। দুইগৰাকী অভিযন্তাক মহতিয়াই নিছিল বিলাসী বাহনখনে। 17 বছৰীয়া নাবালকজনে চলাইছিল গাড়ীখন। অনুজ্ঞাপত্ৰ অবিহনে দ্ৰুতবেগত বিলাসী বাহন চলাই নাবালকে মৃত্যুমুখলৈ ঠেলি দিছিল দুই অভিযন্তাক। দুৰ্ঘটনা সংঘটিত হোৱাৰ পূৰ্বে পুনেৰ এখন বাৰত বন্ধুৰ সৈতে পাৰ্টি কৰিছিল অভিযুক্ত নাবালকে। আৰু বাৰৰ পৰা ওলাই ব্যৱসায়ী বিশাল আগৰৱালাৰ পুত্ৰই দ্ৰুতবেগত চলাই গৈছিল বিলাসী বাহনখন, আৰু সেই সময়তে সংঘটিত হৈছিল ভয়ংকৰ দুৰ্ঘটনাটো। দুৰ্ঘটনাৰ পিছতে অভিযুক্তক উত্তম মাধ্যম সোধাইছিল স্থানীয় লোকে। তাৰপিছত আৰক্ষীক গতাই দিছিল আৰু ইতিমধ্যে আৰক্ষীৰ জালৰ পৰা মুকলি হৈছে নাবালকজন, কিন্তু গ্ৰেপ্তাৰ কৰিছে পিতৃক। জামিন লাভ পাইছে নাবালকজনে, পিতৃক গ্ৰেপ্তাৰ কৰিছে আৰু এই সন্দৰ্ভত তদন্ত অব্যাহত ৰাখিছে। ইতিমধ্যে গ্ৰেপ্তাৰ কৰা হৈছে নাবালকজনৰ পিতৃক, লগতে বাৰখন যিখন বাৰত তেওঁলোকে পাৰ্টি কৰিছিল বাৰখনৰ মেনেজাৰকো এতিয়া গ্ৰেপ্তাৰ কৰিবলৈ সক্ষম হৈছে মেনেজাৰ, আৰু মালিককো গ্ৰেপ্তাৰ কৰিছে, লগতে নাবালকজনৰ পিতৃকো গ্ৰেপ্তাৰ কৰিছে আৰক্ষীয়ে। এই দুৰ্ঘটনাৰ সময়ত এক উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি হৈছিলে, সেয়া আমি দেখুৱাইছোঁ। নিউজ দৰ্শকসকলে প্ৰত্যক্ষ কৰিছে কিদৰে ভয়ংকৰ আছিলে সেই দুৰ্ঘটনাটো। গাড়ীখনৰ আধা অংশ নষ্ট হৈ গৈছিলে আৰু এই দুৰ্ঘটনাত বাইকত আহিছিল দুগৰাকী অভিযন্তা, সেই তাতে মৃত্যু হৈছিল দুয়োগৰাকীৰে। प्रोड्यूस करेंगे
जो उसके फादर है और जो एक और आरोपी था उसको आज ताबे में, फादर को औरंगाबाद, वो फरार था परसों से, उसको आज अर्ली मॉर्निंग आवर्स में औरंगाबाद से एक होटल से उसको ताबे में लिया गया है और उसको ट्रांजिट पे यहाँ लाया जा रहा है। ट्रांजिट पीरियड जो जब तक वो पहुँचेगा उसके बाद जो भी मेडिकल और बाकी फॉर्मेलिटीज है करके उसको कल कोर्ट में ये दोनों आरोपियों को प्रोड्यूस किया जाएगा। मतलब उधर औरंगाबाद में पहले प्रोड्यूस कर नहीं नहीं औरंगाबाद में प्रोड्यूस नहीं, उनको ताबे में लेके आ रहे हैं। डिस्टेंस थोड़ा ज्यादा है, ट्रैफिक कंजेशन रहता है, आते आते शाम शायद हो जाए, आने के बाद उनको हम कल प्रोड्यूस करेंगे। हायर कोर्ट में अपील करने की है हमने और हमें विश्वास है कि हमें फेवरेबल ऑर्डर मिलेगा। ये एक हीनस क्राइम है और इसमें सेक्शन 15 के अंतर्गत इस आरोपी के विरुद्ध एज एन एडल्ट ट्राई करने का जो प्रावधान है उसके तहत हमको परमिशन दी जाए। जो कानून पहले से बना हुआ है उसको अलग से तो लागू करने की जरूरत नहीं है, तो उसी के अनुसार कार्रवाई होनी चाहिए जिसमें आगे लोग सबक लें। पिता को अरेस्ट किया है वो इस तरह के माँ बाप अपने बच्चों को लापरवाही से दे देते हैं, ऐसे माता पिता के लिए अगर आप कुछ कहना चाहें तो जिस तरह से तो गलत तो है ही। हमारे बच्चे जब तक बालिग नहीं हुए हमने उनको गाड़ियाँ नहीं दी, हम भी दे सकते थे, गाड़ी चलाना तो आना चाहिए ना। कॉल हमको सिर्फ उनके दोस्तों का ही आया और किसी का नहीं आया, मतलब उन्होंने उसके मोबाइल फ़ोन से कॉल किया, उनको पासवर्ड पता था भी उसी के मोबाइल फ़ोन से किया, फिर तभी पता चला हमको और किसी का फ़ोन नहीं आया। क्या बताया था कैसे एक्सीडेंट भाई? बताया कि वो बहुत महंगी कार है और बहुत स्पीड से आ रही थी, 200 की स्पीड से चला रहा था और पीछे से डैश मारा, बस इतना ही आता है। और मतलब एक्सीडेंट के बारे में तो नहीं बताया, सिर्फ ये बोला कि आ जाओ, एक्सीडेंट हुआ है आ जाओ, तो हम तुरंत निकल गए थे सर रात में। उन्होंने यू टर्न मारा और वो इतनी स्पीड में था कि उसकी कार भी नहीं दिख रही थी, इतनी स्पीड में गया वो और डैश जाके मारा। तो ये बहुत गलत चीज़ है, इसका जो भी है कानून उस हिसाब से कार्रवाई होनी चाहिए ताकि ये जिनके पास सुविधाएं हैं सब वो दुरुपयोग ना करें सुविधाओं का। पुलिस कमिश्नर को सस्पेंड करिए, उसने आरोपी को बचाने की कोशिश की है। एक कपल, युवा कपल 25 साल का, जिस बेरहमे से कुचल दिया, और जो लड़का है शराबी उसको 2 घंटे में बेल मिलता है, उसका रिपोर्ट मेडिकल निगेटिव आता है, जो शराब पिया है वो वीडियो सामने है, कौन मदद कर रहा है? पुलिस कमिश्नर कौन है? ये पुलिस कमिश्नर सस्पेंड करो, नहीं तो पुना की जनता को सड़क पर उतरना होगा। নগাঁৱৰ জাজৰিত ভয়ংকৰ ঘটনা। চিকিৎসালয়ত স্বাস্থ্যকৰ্মীয়ে এচিড ঢালিলে এজন ছাত্ৰক। আব্দুল ইলাম ৰহমান নামৰ ছাত্ৰজনক ঢালিলে এচিড। ছাত্ৰগৰাকী দুৰ্ঘটনাত পতিত হৈ চিকিৎসাৰ বাবে গৈছিল চিকিৎসালয়খনলৈ। মূৰত গুৰুতৰভাৱে আঘাত পোৱা ছাত্ৰজনৰ মূৰত ঢালিলে নাৰ্ছে এচিড। দলংঘাট মহাত্মা গান্ধী আদৰ্শ চিকিৎসালয়ত সংঘটিত হৈছে ঘটনাটো। পৰিয়ালৰ সন্মুখতে নাৰ্ছগৰাকীয়ে এচিড ঢালিলে ছাত্ৰজনৰ মূৰত। ড্ৰেছিং কৰিবলৈ যাওঁতে নাৰ্ছে আয়োডিনৰ পৰিৱৰ্তে ছাত্ৰজনৰ মূৰত ঢালি দিয়ে এচিডহে। আৰু ঘটনাক লৈ মহাত্মা গান্ধী আদৰ্শ চিকিৎসালয়ত উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি হয়। চিকিৎসক স্বাস্থ্যকৰ্মীৰ বিৰুদ্ধে আৰক্ষী থানাত এজাহাৰ দাখিল কৰিছে পৰিয়ালে। ড্ৰেছিং কৰিবলৈ লৈ যাওঁতে এনেকৈ বহুৱাই দিছোঁ, বটল এটা এনেকৈ ঢালি দিছে। ঢালি দিয়াত লোৱাটোৱে যেতিয়া একদম চটফট কটা চোৱাৰ নিচিনা চিঞৰিছে, মই এনেকৈ উনাখন দি অকণ মুচি মুচি দিছোঁ। বিয়পিয়ে আহিছে, তেখেতে ঢালি দিছে বাইদেউ, ঢালি দিয়াৰ লগে মই যেতিয়া এনেকৈ কৈ দিছোঁ দুবাৰমান, ফুলি আহিছে, তেনে কোলা হৈ গৈছে জ্বলা নিচিনা জেগাডোখৰ। কৈছে এইটো কি? মই বোলো এচিড এচিড। এইপিনে যেতিয়া হুলস্থুল কৰিছে, কৈছে হুলস্থুল নকৰিব, হুলস্থুল নকৰিব, হেৰি আপোনালোকক এতিয়া ৰেষ্ট কৰিম, ইয়াত ক'ত হস্পিটেলত হুলস্থুল কৰা আইন পালে? তেনেকুৱা অৱস্থাত নাৰ্ছকেইজনীৰ পৰা ধৰি ডক্টৰলৈকে তেখেতৰ কোনো লোক ভাল এটা ৰেছপঞ্চ নাই। ডক্টৰে এইটোৱে ক'ব বিচাৰিছে যে আপোনালোকে হুলস্থুল নকৰিব, আমি পুলিচ মাতিম। কিন্তু ডক্টৰজনী এইটো কৰিব লাগিছিলে যে কিবা এটা হৈ গৈছে যে আমি ঠিক কৰিব পাৰোঁ, প্ৰব্লেমটো ছল্ভ কৰিব পাৰিম, যে আমি ঠিক কৰিম, সেইটো নক'লে কিন্তু, আৰু উল্টাই ধমকি দিয়ে। আৰু যিটো মেডিচিনৰ বটলটো তেখেতে লুকুৱাবলৈ চেষ্টা কৰে, গতিকে সেইটো এটা উচ্চ তদন্ত বিচাৰ লাগে আমাক, কাৰণ যিহেতু আমাৰ
ভৱিষ্যতে যাতে এনেকুৱা এটা ঘটনা আকৌ নহয়। কেৰালাত সন্তানসহ এগৰাকী মহিলাক আবদ্ধ কৰি ৰাখিছে ড্ৰাগছ মাফিয়াই। নগাঁৱৰ অঞ্জুমা বেগম নামৰ মহিলাগৰাকী কামৰ সন্ধানত গৈ কেৰালাত আছিল আৰু লগতে আছিল দুই কণমানি সন্তান। কেৰালাৰ এজন ড্ৰাগছ মাফিয়াই মহিলাগৰাকীৰ লগতে দুই কন্যা সন্তানক আবদ্ধ কৰি দাবী কৰিছে 30,000 টকা। অঞ্জুমা বেগমৰ পৰিয়াললৈ কন্যা শিশু দুটিক মদ ভাং খুৱাই ভিডিঅ' প্ৰেৰণ কৰিছে আৰু মাত্ৰ 30,000 টকাৰ বাবে কন্যা সন্তানসহ মহিলাগৰাকীক আবদ্ধ কৰি ৰাখিছে ড্ৰাগছ মাফিয়াটোৱে। মহিলাগৰাকীকো যৌন নিৰ্যাতন চলাইছে বুলি জানিব পৰা গৈছে আৰু এই সম্পৰ্কত জুৱেল নামৰ ড্ৰাগছ মাফিয়াটোৰ বিৰুদ্ধে জুৰীয়া থানাত এজাহাৰ দাখিল কৰিছে পৰিয়ালে। কিন্তু এই সন্দৰ্ভত আৰক্ষীয়ে কোনো ধৰণৰ ব্যৱস্থা নোলোৱাৰো অভিযোগ উত্থাপন কৰিছে পৰিয়ালৰ লোকে। আৰু ইয়াৰ লগে লগে সময় হৈছে এতিয়া বাতৰিৰ পৰা বিদায় লোৱাৰ। নমস্কাৰ।